নমস্কাৰ বোলো সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ত' আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আজিৰ দিনটোৰ প্ৰায় চাৰিটাকৈ ঘোষণা কৰা ভাল খবৰ ত' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব চাৰিওটা খবৰে আপোনালোকৰ কাৰণে খুবেই প্ৰয়োজনীয় ত' বন্ধু বান্ধৱীসকল সেই চাৰিওটা খবৰনো কি মই আজি আপোনালোকক ইয়াৰ ওপৰতে জনাম তো মই শ্ৰী প্ৰাণজিৎ গগৈ আপোনালোকে চাই আছে আপোন নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক এনেকুৱা ধৰণৰ খবৰবিলাক এইটো চেনেলত আপোনালোকে নিতৌ পাই থাকিবৰ কাৰণে প্ৰথমটো খবৰ ওলাইছে মোবাইল নেটৱৰ্কৰ ক্ষেত্ৰত ত' বন্ধু বান্ধৱীসকল আপোনালোকৰ ঠাইতো যদি আপোনালোকে ফাইভ জি ইণ্টাৰনেট ভালদৰে নাপায় বা আপোনালোকৰ ঠাইডোখৰত যদি ইণ্টাৰনেট সেৱা খুবেই বেয়া তেন্তে আপোনালোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে ইণ্টাৰনেটৰ ক্ষেত্ৰত প্ৰথমটো ভাল খবৰ হৈ গ'ল যে বি এছ এন এলৰ ফালৰ পৰা ঘোষণা কৰিছে যে এতিয়া আমাৰ ভাৰতবৰ্ষৰ যিবিলাক ঠাইত নেকি ভালদৰে নেটৱৰ্ক কানেক্টিভিটি নাপায় তাত এতিয়া বি এছ এন এলে টাৱাৰ বঢ়াব বুলি জনাইছে বি এছ এন এলৰ ফালৰ পৰা জনোৱা অনুসৰি বি এছ এন এলে ফ'ৰ জি টাৱাৰ বঢ়াব আৰু এক লাখতকৈও অধিক টাৱাৰ বঢ়াব বুলি জনাইছে গোটেই ভাৰতবৰ্ষত বি এছ এন এলৰ এতিয়া থ্ৰী জি নেটৱৰ্ক পায় ত' ফাইভ জি নাপায় বাৰু কিন্তু ফ'ৰ জিও নাপায় ত' ফ'ৰ জি লঞ্চ কৰিব বি এছ এন এলে আৰু প্ৰায় এক লাখতকৈও বেছি টাৱাৰ বঢ়াব বুলি জনাইছে বি এছ এন এলৰ ফালৰ পৰা আৰু বি এছ এন এলটো হৈছে এটা ভাৰতীয় কোম্পানী আৰু তাৰ লগে লগে আকৌ বাকীকেইটা কোম্পেনীৰ ফালৰ পৰা খবৰ ওলাইছে যে বাকী কেইটা কোম্পেনীয়ে এতিয়া ছিক্স জি স্পেকটাম নিলামৰ কাৰণে পইচা জমা কৰিছে বুলি খবৰ ওলাইছে জিঅ'য়ে প্ৰায় তিনি হাজাৰ কোটি টকা স্পেকটামৰ কাৰণে পইচা ডিপজিট কৰিছে আৰু বাকীকেইটা কোম্পেনী যেনেকৈ ভোডাফোন আইডিয়া এয়াৰটেলটো সেইকেইটায়ো কম পইচা ডিপজিট কৰিছে নিলামীৰ কাৰণে এতিয়া আপোনাৰ চৰকাৰক প্ৰায় দ চৰকাৰে প্ৰায় দহ হেজাৰ কোটিমান টকাত ছিক্স জিৰ নীলা যি নেকি স্পেকটাম সেয়া বিক্ৰী কৰিব বুলি কৈছে গতিকে দেখা যাওক খুব সোনকালে হয়তো ছিক্স জি ইণ্টাৰনেটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব বাকীকেইটা কোম্পেনীৰ পৰা বাকী আমাৰ বি এছ এন এলে ফাইভ ফাইভ জিটো বান্ধি ফ'ৰ জি ধৰি লওক দিব আৰু কিন্তু বাকীকেইটাই আকৌ আপোনালোকক ছিক্স জি ইণ্টাৰনেট প্ৰভাইড কৰিব তো আপোনাৰ বৰ্তমান বাৰু কোনটো চিম কাৰ্ড ব্যৱহাৰ কৰি আছে কমেণ্ট এটা কৰি জনাব আপোনালোকৰ যদি সমস্যা আছে ইণ্টাৰনেটৰ চিন্তা কৰিব নালাগে শীঘ্ৰেই আপোনালোকৰ সেই সমস্যা সমাধান হ'ব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো ভাল খবৰ ফালে ইয়াৰ পাছৰ ভাল খবৰটো ওলাইছে মছলাৰ ওপৰত এটা ৰিপৰ্ট ওলাইছিলে যে আমাৰ ভাৰতবৰ্ষত যিবিলাক মছলা বিক্ৰী হয় সেইবিলাক মছলাত কিছুমান এনেকুৱা কীটনাশক বস্তু পোৱা গৈছে যিবিলাকে মানুহক কেঞ্চাৰ ৰোগ সৃষ্টি কৰে বিশেষকৈ মহিলাসকলৰ ব্ৰেষ্ট কেঞ্চাৰ হ'ব পাৰে বুলি জনাইছিলে সেইবিলাক মচলাৰ ফলত এতিয়া আগতে বেংগলী সম্প্ৰদায়ৰ মানুহসকলে ঘৰতে পিচি মছলা খাইছিলে তেওঁলোকৰ লাইফ মানে তেওঁলোকৰ বেমাৰ আজাৰো নাছিলে কিন্তু আজিকালি বেংগলী মানুহবিলাকো এলেহুৱা হ'বলৈ লৈছে তেওঁলোকে আপোনাৰ সেই পেকেটৰ মছলাবিলাক কিনি আনিহে ঘৰত খাবলৈ লৈছে যাৰ ফলত নেকি বেমাৰ আজাৰ গেছৰ সমস্যা আপোনাৰ সেয়া পায়খানাৰ সমস্যা পেটৰ নানান ধৰণৰ সমস্যা লিভাৰৰ প্ৰব্লেম তো এইবিলাক সমস্যা আজিকালি বেছিকৈ দেখিবলৈ পোৱা গৈছে তো সেই সময়তে আকৌ এটা খবৰ ওলাই গৈছিলে যে আমাৰ ভাৰতবৰ্ষত যিবিলাক নেকি মছলা বিক্ৰী হয় সেই মছলাবিলাকত কীটনাশক দ্ৰব্য মিহলি হৈ আছে তো তাৰ পাছততো ক'বলৈ গ'লে গোটেই ভাৰতটো বাদেই দিলোঁ ভাৰতৰ বাহিৰতো ইতিমধ্যে কেইবাটাও কোম্পেনীক বেন কৰি দিছে আমাৰ ভাৰতীয় মছলা কোম্পেনীক তো তেওঁলোকে কৈছে যে আমি তা ভাৰতীয় মছলাবিলাকৰ ওপৰত এতিয়া পৰীক্ষা নিৰীক্ষা চলাম যদি আমি পূৰা নিট এণ্ড ক্লিন পাওঁ গ্ৰীণ চিগনেল পাওঁ তেতিয়াহে পুনৰ ভাৰতীয় মছলা আমাৰ দেশত চলিবলৈ দিম নহ'লে নিদিওঁ যেনে নেপাল হৈ গ'ল যেনে আপোনাৰ এইফালে কেইবাখনো দেশত তো তেনেকুৱা ধৰণৰ কৰিছে এতিয়া খবৰ এটা ওলাইছে ভাৰত চৰকাৰৰ ফালৰ পৰা এটা খবৰ ওলাইছে যে আমাৰ ভাৰতবৰ্ষত যিবিলাক কোম্পেনীয়ে নেকি ধৰি লওক ডুপ্লিকেট মছলা বিক্ৰী কৰিছিলে তো সেইবিলাক বেন কৰিছে আমাৰ ভাৰতৰ যিবিলাক কোম্পেনীয়ে নেকি ডুপ্লিকেট মছলা ৰাখিছিলে তেওঁলোকৰ ডুপ্লিকেট মছলাবিলাক জব্দ কৰিছে আৰু এটা ভাল খবৰৰ লগতে ঘোষণা কৰিছে যে আন্তঃৰাষ্ট্ৰীয় বজাৰলৈ যিবিলাক নেকি মছলা পঠিয়াইছিলে তাৰে ভিতৰত প্ৰায় দুই টন মছলাহে ৰিটাৰ্ণ আহিছে বুলি জনাইছে বাকী মছলাবিলাক চব বিলাক ভাল বুলি জনাইছে ত' সেয়াই আৰু কথাটো দুই টন নহয় দুই কুইণ্টেল দুই কুইণ্টেল মছলাহে ৰিটাৰ্ণ আহিছে বাকীখিনি ভাল বুলি খবৰ ওলাইছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ডেংগু ৰোগৰ ওপৰত ত' বন্ধু বান্ধৱীসকল আমাৰ অসমত ডেংগু ৰোগ প্ৰত্যেক বছৰেই কম বেছি পৰিমাণে দুই এজন ব্যক্তিৰ গাত দেখা পোৱা যায় কিন্তু এইবাৰ ডেংগু ৰোগৰ ৰোগীৰ সংখ্যাটো অকণমান বেছিকৈ দেখি দেখা পোৱা গৈছিলে বুলি চিকিৎসকসকলে জনাইছিলে এতিয়া ডেংগু ৰোগটো যে কেৱল আমাৰ অসমতে হৈছে সেইটোক কথা নহয় অসমৰ বাহিৰৰ মানে গোটেই ভাৰতবৰ্ষতেই ডেংগু ৰোগৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে তো ডেংগু ৰোগটো এতিয়াৰে পৰা নহয় যেনেকৈ নেকি কৰোণা মহামাৰী আহিছিলে ঠিক তেনেকৈ ডেংগুৰো এক প্ৰক এটা সময়ত তেনেকুৱা মহামাৰী টাইপৰ আহিছিলে তেতিয়া ভেকচিনো দিলে চৰকাৰৰ ফালৰ পৰা ত' ডেংগু ৰোগটো প্ৰায় নাইকিয়া হ'ল কিন্তু আকৌ সেই ডেংগু ৰোগৰ এতিয়া পুলি পোষা দেখিবলৈ পোৱা গৈছে ডেংগু ৰোগ পুনৰ এতিয়া দেখিবলৈ পোৱা গৈছে তো কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে যে ডেংগু ৰোগৰ প্ৰতিৰোধ কৰিবৰ কাৰণে এতিয়া টীকা প্ৰদান কৰিব বুলি জনাইছে যিটো ইনজেকশ্যনৰ নাম হৈছে টি এ কে ডাবোল জিৰ' থ্ৰী এই ইনজেকশ্যনৰ ড'জটো আপোনালোকক দিয়া হ'ব এতিয়া ডেংগু ৰোধ প্ৰতিৰোধ কৰিবৰ কাৰণে এতিয়া আপোনালোকে যিটো নেকি কৰোণা মহামাৰীৰ সময়ত কৰোণা ভেকচিন লৈছিলে ঠিক তেনেকৈ হয়তো এতিয়া ডেংগুৰো নতুনকৈ ভেকচিন ল'ব লগা হ'ব পাৰে আগুৱাইছোঁ একেবাৰে শেষৰটো ভাল খবৰ ফালে একেবাৰে শেষৰ ভাল খবৰটো ওলাইছে মেডিচেন কোম্পেনীৰ ওপৰত মেডিচেণ্টৰ ওপৰত তো এই এপ্ৰিল মাহ যেতিয়াই নেকি আৰম্ভ হৈছিলে দুহেজাৰ চৌব্বিছ চনৰ এপ্ৰিল মাহ যেতিয়াই নেকি আৰম্ভ হৈছিলে তেতিয়া এটা খবৰ ওলাইছিলে যে আমাৰ ভাৰতবৰ্ষত প্ৰায় ষোল্লশতকৈও বেছি মেডিচেনৰ দাম বৃদ্ধা বৃদ্ধি কৰি দিছিলে কোম্পেনীসমূহে আপোনালোকক মই খবৰ জনাইছিলোঁ আপোনালোকে নিশ্চয় হয়তো এতিয়া প্ৰেক্টিকেলি সেইবিলাক ব্যৱহাৰ কৰিছে কাৰণ মেডিচিনৰ দামবিলাক যথেষ্ট পৰিমাণৰ এতিয়া আমি বেছি দেখিবলৈ পাইছোঁ এতিয়া মানুহৰ মাজত এটা হাহাকাৰ সৃষ্টি হৈ গৈছে ভাই মেডিচিনৰ দাম বাঢ়ি গৈছে যিবিলাক মেডিচিন দাম বাঢ়িছে সেইবিলাক মেডিচিন আমি নিতৌ সেৱন কৰিব লাগে কিছুমান ৰোগী থাকে তো তেওঁলোকৰ কাৰণে অসুবিধা হৈ গৈছিলে এতিয়া কোম্পেনীসমূহৰ ফালৰ পৰা জনাইছে ফাৰ্মা কোম্পেনীসমূহে জনাইছে যে ভাৰতত এতিয়া প্ৰায় একচল্লিছ বিছ মেডিচিনৰ দাম কমাই দিছে বুলি জনাইছে যিবিলাক মেডিচিন নেকি নিতৌ আমি সেৱন কৰিব লাগে যিবিলাক ৰোগীয়ে নেকি নিতৌ সেৱন কৰিব লাগে সেইবিলাক মেডিচিনৰ দাম কমাই দিছে চাপ'জ ধৰি লওক চুগাৰৰ মেডিচিন প্ৰেছাৰৰ মেডিচিন চাপ'জ ধৰি লওক আপোনাৰ সেয়া অন্যান্য লিভাৰ হৈ গ'ল গেছৰ হৈ গ'ল ত' এইবিলাক মেডিচিনৰ দামটো কমাইছে প্ৰায় একচল্লিছ বিধ মেডিচিনৰ দামটো কমাইছে বুলি জনাইছে ফাৰ্মা কোম্পেনীসমূহৰ তৰফৰ পৰা এতিয়া কি কি মেডিচিনৰ দাম কমিছে এতিয়ালৈকে একো লিষ্ট পোৱা নাই ত' মই যেতিয়াই নেকি আপোনালোকৰ তেনেকুৱা ধৰণৰ লিষ্ট পাম তো আপোনালোকক জনাই দিম বাৰু বাৰু আজিৰ ভিতৰত জনাবলগীয়া খবৰ ইমান কেইটা আছিলে খবৰ কেইটা জানি আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিতৰত লগ পোৱাৰ সাজলৈ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম